শিৱ মন্দিৰ ভাগ আৰু ইয়াৰ বেকতে আছে হৰি মন্দিৰ। এই দুই ভাগে আমাৰ অনুষ্ঠান। আৰু স্কুল কলেজ গ'লে আমাৰ ইয়াত আৰু অনুষ্ঠান প্ৰতিষ্ঠান আমি কোনো ৰাখিব নোৱাৰিলোঁ আৰু, চব ব্ৰহ্মপুত্ৰৰ বুকতে শেষ হৈ গ'ল। এতিয়া যি অকণমান মানুহ আছে, স্থান আছে, সেইখনকে ৰক্ষা হোৱা হ'লে সেইখিনি ৰক্ষা কৰিবলৈ এতিয়া আমাৰ কোনো আমাৰ হাতত উপায় নাই। একমাত্ৰ উপায় আছে আমাৰ মানে মুখ্যমন্ত্ৰী ডাঙৰীয়াকে আমি বাৰম্বাৰ ক'ব লাগিব, এই অসমখন তেওঁৱেই পৰিচালনা কৰিছে আৰু তেওঁৰ কৃপা যদি হয় ৰাইজ বাচিব, তাকে নহ'লে ৰাইজ আৰু যাহ যাব লাগিব ব্ৰহ্মপুত্ৰত, অন্য উপায় একো নাইতো আৰু। যাওঁ যাওঁ, মই ইয়াতো কাষতেই, কোন সময়ত কি যাব, মই লগতে এতিয়া গুচি যাম মই ভাবিয়েতো, মই আৰু জেগা এখন কত ওলাই যাবলে, বুজিছে, মোৰ ঘৰত যাওঁ যাওঁ, আৰু মনতে মই ভাবি আছো যে তেওঁৰ লগতে মই গুচি যাম যদি তেওঁ গুচি যায়। বছৰৰ প্ৰথমটো বলিয়া বানে ইতিমধ্যে সংহাৰী ৰূপ ধাৰণ কৰিছে আৰু মই বৰ্তমান উপস্থিত আছোঁ মাজুলী সমষ্টিৰ অন্তৰ্গত দেৰগাঁও নিকটৱৰ্তী চৈধ্যঘৰীয়া অঞ্চলত। এই চৈধ্যঘৰীয়া অঞ্চলত ইতিমধ্যে ব্ৰহ্মপুত্ৰৰ বাঢ়নী পানীয়ে ইতিমধ্যে যথেষ্ট এক আতংকৰ সৃষ্টি কৰিছে, প্ৰত্যেক দিনাখনেই খহনীয়াৰ সৃষ্টি কৰিছে। আৰু এই মুহূৰ্তত মই চৈধ্যঘৰীয়াৰ এটা মন্দিৰত উপস্থিত আছোঁ। এই মন্দিৰত উপস্থিত থকা থাকি আমি এই ৰাইজৰ দুৰ্দশা আমি ছবিখন দেখা দাঙি ধৰিবলৈ চেষ্টা কৰিছোঁ আৰু এই মুহূৰ্তত আমি কেমেৰা পাৰ্চন প্ৰশান্তক দেখুৱাবৰ বাবে অনুৰোধ জনাইছোঁ। এই মুহূৰ্তত যি ব্ৰহ্মপুত্ৰ সৰ্বজনীন শিৱ মন্দিৰৰ এক শিৱ মন্দিৰটোত আমি উপস্থিত আছোঁ আৰু ইতিমধ্যে খহনীয়াৰ ফলত এই শিৱ মন্দিৰটো ইতিমধ্যে স্থানীয় ৰাইজে সম্পূৰ্ণ ভাঙি ইয়াৰ পৰা অন্য স্থানলৈ লৈ যাবৰ বাবে ইতিমধ্যে ব্যৱস্থা গ্ৰহণ কৰিছে। আমি দেখুৱাইছোঁ নিউজ লাইভৰ দৰ্শকসকলক এক খুব দুখ লগা দৃশ্য, যি সৰ্বজনীন শিৱ মন্দিৰৰ লগতে এই বৃহত্তৰ বহুকেইখন গাঁৱৰ ইতিমধ্যে খহনীয়াৰ ফলত নিশ্চিহ্ন হৈ পৰিছে। আমি দেখুৱাইছোঁ কেমেৰা পাৰ্চন সহযোগী প্ৰশান্তই দেখুৱাইছে এই মুহূৰ্তত এক খুব দুখ লগা ছবি, যথেষ্ট এক আতংকময় পৰিৱেশ সৃষ্টি হৈছে, কিয়নো ব্ৰহ্মপুত্ৰৰ বাঢ়নী পানীয়ে ইতিমধ্যে যি খহনীয়াৰ সৃষ্টি কৰিছে, খহনীয়াৰ ফলত যথেষ্ট লোক ইতিমধ্যে ক্ষতিগ্ৰস্ত হৈছে। আমি নিউজ লাইভৰ দৰ্শকসকলক দেখুৱাই আছোঁ আৰু যথেষ্ট আতংকময় পৰিৱেশৰ মাজত সময় অতিবাহিত কৰিছে আৰু এই মুহূৰ্তত যথেষ্ট লোক ক্ষতিগ্ৰস্ত হৈছে আৰু ক্ষতিগ্ৰস্ত লোকসকলৰ লগত আমি এই মুহূৰ্তত উপস্থিত আছোঁ। আমি দেখুৱাইছোঁ এনেধৰণে তেখেতসকলে যি শিৱ মন্দিৰ গৃহটি ইয়াৰ পৰা ভাঙি অন্য স্থানত ইতিমধ্যে স্থাপন কৰিবৰ বাবে ব্যৱস্থা গ্ৰহণ কৰিছে। মই আপোনাৰ ওচৰলৈ আহিছোঁ, কি ক'ব, দেখিছোঁ যে আপোনালোকে এই ঘৰটো ইতিমধ্যে ভাঙি অন্য স্থানলৈ নিবলৈ আপোনালোকে চেষ্টা কৰিছে, কিহৰ কাৰণে? আমাৰ আগতে আমি কোৱাই আছিলে নদী খহনীয়া জহত আমাৰ মাজুলীবাসী বহুত কষ্ট হৈছিলে, এতিয়াতো আপোনাৰ চিকাৰীঘাটত যিটো গড়া খহনীয়া, উপায় নাই, ৰাইজে এতিয়া কৰিব কি, এইখিনিৰ পৰা আমি ভাঙি ছিঙি ক'লৈনো নিব পাৰোঁ তাকে চিন্তা কৰি এযোৰ ভাঙি আছোঁ আৰু, আৰুনো কি ক'ম আৰু, বহুত দুখৰ কথা, একেবাৰে নিজে গোৱা আৰু। শিৱ মন্দিৰ এতিয়া গোৱা হৈ আছে আৰু আমি ওপৰ মুখ্যমন্ত্ৰীকো জনাইছোঁ যাতে আমাক সহায় কৰক। একদম তেখেতৰ ওপৰতে আমাৰ ভৰসা, তেখেতে যদি আমাক আৰু ব্ৰহ্মপুত্ৰত জাহাজ যাবলৈও দিয়ে জাহাজ যাম, সেইটোৱে কথা। আমাৰ নহয় সেইটোতো তেখেতক আমি এতিয়া নহয় কোৱাই আছে, ভৱিষ্যতে আগৰ পৰা কৈ আছে, আৰু তাৰ পৰা থাকোঁতে যেতিয়া গোৱাখনীয়া হৈ আছিলে তেতিয়া তেওঁক আমি জনোৱা হৈছে যে আমাৰ গোৱাখনীয়া কিবা এটা ব্যৱস্থা কৰক। তেখেতে এতিয়া কলৈ লৈ যাব আপোনালোকে মন্দিৰ, এতিয়া কলৈ যাম আমি পাত্তা নাই, গোৱাখনীয়াটো এতিয়া আপোনাৰ কালিলৈ এতিয়া পানী বাঢ়ি আহিছে, ক'তনো কি কৰিমগৈ পাত্তাইতো নাই, সেইটো কাৰণে আমি এতিয়া সদ্যহতে এইখিনিৰ পৰাই ভাঙি পেলাই আমি হেৰি কৰি থৈছোঁ। নিশ্চয়কৈ ক'ব লাগিব যে তেখেতসকলে উল্লেখ কৰিছে যে গড়া খহনীয়াৰ ফলত এই শিৱ মন্দিৰ ভাগ অন্য স্থানত স্থানান্তৰ কৰিবৰ বাবে ব্যৱস্থা গ্ৰহণ কৰিছে আৰু আমি দেখুৱাইছোঁ যথেষ্ট আতংকিত হৈ পৰিছে ৰাইজসকল আৰু এই মুহূৰ্তত যিগৰাকী নামঘৰীয়া দেউতাৰ ওচৰলৈ আহিছোঁ, মই আপোনাৰ ওচৰলৈ আহিছোঁ, কি ক'ব, যিহেতু আপুনি যিহেতু নামঘৰ ভাগত দায়িত্বত আছিলে, ইতিমধ্যে এই নামঘৰ ভাগ খহনীয়াৰ ফলত জাহ যাবলৈ উপক্ৰম হৈছে, কি ক'ব? এতিয়া আৰু জাহ গ'লেই নহয়, বহুত জেগা আছিলে, কিন্তু কি হ'ব, ব্ৰহ্মপুত্ৰৰ বুকত ইতিমধ্যে সকলো শেষ হৈ গ'ল, এতিয়া আমি মন্দিৰ ভাগ ইয়াৰ পৰা কলৈ নিম সেই কথাটো একো থিৰাং কৰিব পৰা নাই। আমাৰ বহুত মানুহ এই মন্দিৰত জড়িত,
এতিয়া মাত্ৰ একমাত্ৰ আমাৰ উপায় আছে, অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই যদি ৰাইজক কৃপা দৃষ্টি কৰে ৰাইজ উদ্ধাৰ হ'ব, নহ'লে ব্ৰহ্মপুত্ৰত যা যাব লাগিব, আৰু অন্য উপায় নাই। ব্ৰহ্মপুত্ৰৰ বুকতে সকলো গ'লে এতিয়া জীৱকুল ৰক্ষাৰ কাৰণে অকণমান আমাক উপায় লাগে, তাকে যদি আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই ৰাইজক এবাৰ কৃপা দৃষ্টি কৰে তেতিয়াহ'লে ৰাইজ বাচিব, আৰু নহ'লে ব্ৰহ্মপুত্ৰত যা যাব, আৰুতো অন্য গত্যন্তৰ নাই। ধৰ্মস্থলী আৰু এই শিৱ মন্দিৰ ভাগ, আৰু ইয়াৰ বেকতে আছে হৰি মন্দিৰ, এই দুই ভাগে আমাৰ অনুষ্ঠান। আৰু স্কুল কলেজ গ'লে আমাৰ ইয়াত আৰু অনুষ্ঠান প্ৰতিষ্ঠান আমি কোনো ৰাখিব নোৱাৰিলোঁ, আৰু চব ব্ৰহ্মপুত্ৰৰ বুকতে শেষ হৈ গ'ল। এতিয়া যি অকণমান মানুহ আছে, স্থান আছে, সেইখনকে ৰক্ষা হোৱা হ'লে সেইখিনি ৰক্ষা কৰিবলৈ এতিয়া আমাৰ কোনো আমাৰ হাতত উপায় নাই। একমাত্ৰ উপায় আছে আমাৰ মানে মুখ্যমন্ত্ৰী ডাঙৰীয়াকে আমি বাৰম্বাৰ ক'ব লাগিব, এই অসমখন তেওঁই পৰিচালনা কৰিছে, আৰু তেওঁৰ কৃপা যদি হয় ৰাইজ বাচিব, তাকে নহ'লে ৰাইজ আৰু যা যাব লাগিব ব্ৰহ্মপুত্ৰত, অন্য উপায় একো নাইতো আৰু, একমাত্ৰ ভৰসা আমাৰ। নিশ্চয়কৈ ক'ব লাগিব যে মুখ্যমন্ত্ৰীগৰাকীক হাত জোৰ কৰি কাটৰ আহ্বান জনাইছে এইসকল জ্যেষ্ঠ ব্যক্তিয়ে, তেখেতে অতি শীঘ্ৰে ইয়াত বান্ধৰ ব্যৱস্থা গ্ৰহণ কৰিবৰ বাবে আহ্বান জনাইছে, আৰু যথেষ্ট লোক ইয়াৰ পৰা বৰ্তমান স্থানান্তৰিত হৈ ওখ স্থানত ইতিমধ্যে থাকিব লগা অৱস্থাৰ সৃষ্টি হৈছে। মই আগৰ আৰু এগৰাকী জ্যেষ্ঠ ব্যক্তি আছে, মই আপোনাৰ ওচৰলৈ আহিছোঁ, কেনেধৰণৰ সমস্যাৰ সৃষ্টি হৈছে আপোনালোকৰ? সমস্যাবোৰ কি কৰিব, বুজিছে, দুখত মানুহ মানে দেহা ভাগি গৈছে, কিবা হৈছে, বুজিছেনে? এতিয়া আপোনাৰ মই নামঘৰীয়া আছিলে, নামঘৰীয়াই বহি নামঘৰীয়া বুজালে, এতিয়া কৈভাগ নামঘৰ, এয়া শিৱ মন্দিৰ বুজালে, এয়া যাওঁ যাওঁ, মই ইয়াতো কাষতেই, কোন সময়ত কি যাব, মই লগত এতিয়া গুচি যাম, মই ভাবিয়েতো মই আৰু জেগা এখন ক'ত ওলাই যাবলে, বুজিছে, মোৰ ঘৰত যাওঁ যাওঁ, কিবা এটা কৰি দিয়ে তেতিয়া অকমান বাচিব কিজানি, নহলে আৰু উপায় নাই।